নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ একজটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু গুৱাহাটীত এভেলেবল কিছুমান পাপি ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ এইটো ভিডিঅ'ত, আৰু আশা কৰোঁ ভিডিঅ'টো শেষলৈ নিশ্চয় চাব। আৰু যিসকল প্ৰথমবাৰৰ কাৰণে চেনেলৰ লগত মানে জড়িত হৈ আছে তেওঁলোকক মই অনুৰোধ কৰিছোঁ যাতে চেনেলটো ছাবস্ক্রাইব কৰি দিয়ে, যাৰ ফলত মই যদি কিবা ভিডিঅ' আপলোড কৰোঁ তাত নটিফিকেশ্যন আপোনালোকে আহি যায়, আপুনি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিব। আৰু ছাপোৰ্টৰ কাৰণে আপোনালোকে বহুত কষ্ট হয় ভিডিঅ'বিলাক অনাত আৰু পাব্লিছ কৰাত, ভিডিঅ' বনোৱাত, চ' আপোনালোকে এইখিনি সহায় কৰিলে মই বহুত আনন্দিত হ'ম। চ' প্ৰথম যিবিলাক পাপি আছে, ফ্ৰেঞ্চ বুলডগৰ পাপি গুৱাহাটীত এভেইলেবল আছে, বহুত ধুনীয়া হেল্থৰ গঠৰ কালাৰ কোডত পাপি, আৰু ব্ৰিণ্ডল কালাৰ নাইবা ব্লেক কালাৰ বুলি ক'ব পাৰি আপোনালোকে, বহুত ধুনীয়া এক্টিভ পাপি। আৰু মোটামুটি 15,000-18,000 ভিতৰত পাপিবিলাকৰ প্ৰাইজ আছে, 100% পিয়ৰ ব্ৰিডৰ হয়, ভাল ব্ৰাডলাইনৰ পাপি হয়। চ' যাকে লগা থাকে কথা পাতি আপুনি আৰু বাকী ডিটেইল ল'ব পাৰিব। নেক্সট বন্ধুসকল, বহুত ধুনীয়া হেল্থৰ গঠৰ কালাৰ এজৰ আৰু কোটৰ আৰু হেভি বনৰ পাপি ৰটুলা এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীতে। গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। বহুত ধুনীয়া এটা ব্ৰিড হয়, হেল্ডি ব্ৰিড হয়। বাট যদি ফাৰ্ষ্ট টাইম অ'নাৰ নাইবা প্ৰথমবাৰৰ কাৰণে যদি কোনো কুকুৰ ৰখা নাইবা ডগ ৰখাৰ অভ্যাস কৰিব ওলাইছে, নাইবা আপোনালোকৰ হেবিট আছে, হবি এটা বনাব ওলাইছে নাইবা বনিছে, তেতিয়াহ'লে মোৰ হিচাপত ৰটুলাৰ দৰে ব্ৰিড নল'ব, সৰু ব্ৰিড লওক। কাৰণ ৰটুলাৰ দৰে ব্ৰিড এটা পোহপাল দিবলৈ নাইবা হেণ্ডেল কৰিবলৈ অলপ এক্সপেৰিয়েঞ্চৰ দৰকাৰ আছে, যিখিনি হয়তো আপোনালোকে আগতে যদি লেবাৰডৰ নাইবা জাৰ্মান চেফাৰ এনেকুৱা কোনো নাইবা গল্ডেন ৰেটৰ এনেকুৱা যদি ডাঙৰ ব্ৰিড ৰাখিছে, তেতিয়া আপোনালোকে বহুত ধুনীয়াকৈ হেণ্ডেল কৰিব পাৰিব। আৰু মেইনলি যিবিলাকে এনেকুৱা ডাঙৰ ব্ৰিড লয়, বহুতৰ ঘৰত এনেকুৱা থাকে যে অকল বাচ্চাটোৰে ডগৰ ইণ্টাৰেষ্ট আছে, তেখেতক মাক দেউতাকে আনি দিয়ে আৰু মাক দেউতাকৰ সিমানটা বেছি ইণ্টাৰেষ্ট নাথাকে। চ' তেনেকুৱা যদি হয় আপোনালোকে ৰটুইলা নল'ব, কাৰণ ৰটুইলা এটা এনেকুৱা ব্ৰিড যি ঘৰৰ সকলোৰে লগত লয়েল থকাটো, সকলোৰে লগত ফেমিলিয়াৰ হোৱাটো মোৰ হিচাপত ভাল। নহ'লে ধৰক আপুনি অ'নাৰ নাথাকিলে হয়তো আপোনালোকৰ মা দেউতাক নাইবা ঘৰত যদি কোনো বয়সস্থ থাকে নাইবা বেছি সৰু বাচ্চা থাকে, তাক এটেক কৰাৰ চান্সো থাকে যদি আপুনি ফাৰ্ষ্ট টাইম অ'নাৰ হয় আৰু ফাৰ্ষ্ট টাইম যদি ৰটুইলাৰ ডগ হেণ্ডেল কৰি আছে। চ' লোৱাৰ আগতে ভাবি চাব। বাট মোৰ ভিডিঅ'টো দিছোঁ মতলব এইটো নহয় যে যেনে তেনে যি টি কৈ পাপিটো বিক্ৰী কৰি দিব লাগে চেলাৰৰ, এটা ভাল ইনফৰ্মেশ্যন দিয়াৰ কাৰণে মই চেনেলটো বনাইছোঁ। আৰু তাৰ কাৰণে হয়তো আপোনালোকে ছাপোৰ্ট কৰি আছে আৰু যিখিনি জেনুইন সঁচা কথা হয় সেইখিনি মই ক'বলৈ চেষ্টা কৰোঁ। চ' ৰটুইলাৰ পাপি এভেইলেবল আছে, যদি আপুনি আগতে ডগ হেণ্ডেল কৰা নাইবা ডগ ৰখা এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে নিশ্চয় ল'ব পাৰে। গুৱাহাটীত এভেইলেবল আছে, গুৱাহাটীৰ লগত অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব আৰু ঘৰত বহি অৰ্ডাৰ কৰিব পাৰে বহুত ধুনীয়াকৈ। চ' যাক লাগে থাকে কথা পাতি আপুনি ডিটেইল ল'ব পাৰে। প্ৰাইচটো ধৰক 18,000 ওচৰ ওচৰ এইটোৰ প্ৰাইচ আছে। নেক্সট বন্ধুসকল, ৰটুইলাৰ দৰে আৰু এটা ডাঙৰ ব্ৰিড হয়, কিন্তু ৰটুইলাৰ কৰি অলপ শান্ত হয়, অলপ বেছি ইণ্টেলিজেণ্ট হয় আৰু বহুত বেছি সোনকালে শিকাব পাৰি। বাট ফাৰ্ষ্ট টাইম অনাৰ কাৰণে মোৰ হিচাপত নল'ব। বহুত অপিনিয়ন থাকে, বেলেগ অপিনিয়ন থাকে। যোনে ডগ চেলাৰ এটাই ব্ৰিডাৰ এটাই কোৱাটো খুব সহজ, যে কৈ ভি লেছ এটাই কোনো যিকোনো মানুহে ল'ব পাৰে ফাৰ্ষ্ট। বাট যোনে ৰাখে তাৰ কাৰণে হয়তো বিপদ হ'ব পাৰে পিছত। চ' সেইবিলাকতো আগৰ ভিডিঅ'টোত ক'লোৱে ৰটুইলাৰ। বাট এতিয়া আছে ব্লেক কালাৰ জাৰ্মান চেফাৰ্ড, বহুত ধুনীয়া হেল্থৰ গ্ৰথৰ কালাৰ কোটৰ। আৰু ব্লেক কালাৰ জাৰ্মান চেফাৰ্ড বহুত ধুনীয়া হয়, বহুত বেছি এক্টিভ হয়, এক্টিভ মানে কি ছেম হয়, বহুত বেছি এট্ৰেক্টিভ হয় আৰু দেখাটো বৰ ধুনীয়া লাগে, মেচিভ লাগে আৰু বহুত বেছি ৰেয়াৰ হয়। চ' ব্লেক কালাৰ জাৰ্মান চেফাৰ্ড এভেইলেবল আছে মোৰ চেলাৰ গুৱাহাটীত, আৰু গুৱাহাটীৰ লগতে ধৰক অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। ঘৰৰ পৰা অৰ্ডাৰ কৰক, অসমৰ যিকোনো জেগালৈ কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল আছে। বাট কিবা এটা আপুনি ধৰক এডভান্স দিব লাগিব, তেতিয়াহে আহিব আৰু বাকীখিনি ধৰক আপুনি কেছ অন ডেলিভাৰী দিলে হৈ গ'ল। চ' যাক লাগে থাকে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰিব। ধুনীয়া হেল্থত আছে, গ্ৰথত আছে, মাকটোৰ লগত দেখিছে পাপি। গুৱাহাটীতে এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসম নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। 20,000 ওচৰাওচৰি এইটোৰ দাম আছে, যিটো মোৰ হিচাপত বহুত ৰিজনেবল। কাৰণ ব্লেক কালাৰত ধৰক আপুনি ভাল এটা কোৱালিটিৰ ল'লে গুৱাহাটীত 30-35 আপোনাৰ প্ৰাইচ কৰে। বাট মোৰ ডাইৰেক্ট ব্ৰিডাৰৰ পৰা এভেইলেবল হৈ আছে কাৰণে প্ৰাইচটো অলপ কম আছে। নেক্সট বন্ধুসকল, এভেইলেবল হ'বলৈ গৈ আছে নৰ্মেল যিটো ৰেগুলাৰ কালাৰৰ নাইবা সচৰাচৰ চলা যিটো ৰঙৰ জাৰ্মান চেফাৰ্ড, এইটো যেনেকৈ ব্লেক আৰু ব্ৰাউন কালাৰ আৰু ৰেডিছ কালাৰ বুলি ক'ব পাৰে, লাইট ব্ৰাউন কালাৰৰ হয়, এইটো নৰ্মেলি সচৰাচৰ এইটো চলে। ডাবল কটৰ পাপি হয় জাৰ্মান চেফাৰ্ড, গুৱাহাটীত এভেইলেবল আছে, গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। ভাল ব্ৰিড, হেল্ডি ব্ৰিড, আৰু এনেকুৱা ব্ৰিডৰ প্ৰাইচ এতিয়া কমি বহুত কম হৈছে। ধৰক আগতে 20-25 আছিল, এতিয়া ধৰক 15 ওচৰাওচৰি আছে। আৰু ছেম ব্ৰিডৰ পৰাই দুটা তিনিটা পাপি আপোনালোকে চাই আছে। পাপিটো বৰ্তমান সৰু থাকোঁতে কিছুমান ভিডিঅ' আছে আৰু বৰ্তমান যিটো এজ সেইটো এজৰো ফাৰ্ষ্ট ভিডিঅ'টো সেইটো এজৰে হয়। চ' ভাল হেল্থত আছে, গ্ৰথত আছে, কালাৰত আছে পাপিটো। জেগা থাকিলে চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে। ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। আৰু যদি ভিডিঅ' চাই আছে তেতিয়াহ'লে চেলাৰক যেতিয়া ফোন কৰে আপোনালোকে কনফাৰ্ম কৰি লওক, চেলাৰৰ লগত কথা পাতি ভাল লাগিলে লওক, আৰু পাৰে পৰাপক্ষত আপুনি গৈ লওক।
নহলে কিবা যদি ফ্রড সড হয় তেতিয়া মোৰ চেনেল ৰেসপন্সিবল নহয়। সো পাপি এভেলেবল আছে গুৱাহাটী, গুৱাহাটীত অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। নেক্সট বন্ধুসকল, এটা ইণ্ডিয়ান স্পিটছ এভেলেবল আছে ফিমেল, মোটামুটি ধৰক 7 to 8 মান্থৰ হ'ব। এইটো বেছি ডিটেইল ভিডিঅ' নহ'ব না, ডাইৰেক্ট কথা পতা কাৰোবাক যদি লাগে। এনেও বহুত ডাঙৰ পাপিবিলাক পাপি নাই বা ডাঙৰ এজৰ ডগ কুকুৰ অলপ চেলটো কম। সো এইটো 6000 ওচৰ ওচৰি প্ৰাইচ আছে, লাগিলে কথা পাতিব পাৰে। নেক্সট বন্ধুসকল, এভেলেবল আছে মেচিভ কোৱালিটিৰ পাগৰ পাপি, বহুত ধুনীয়া হেল্থত গঠত কালাৰ গঠত আছে, দেখিছে বহুত শকতাবত পাপি হয়, বহুত ধুনীয়া হেল্থৰ আল্টিমেট কোৱালিটি বুলি যিটো কয় এনেকুৱা কোৱালিটিৰ পাক। এনে পাকবিলাক যিমান ওলায় ধৰক সৰু সৰু ক্ষীণ ক্ষীণ টিকলা টিকলা ওলায়, বাট এইটো ধৰক 40 to 45 days or 50 days ভিতৰৰ পাপি, তথাপিও হেল্থ গ্ৰ'থ কালাৰ কোড দেখিছে বহুত বেছি এক্টিভ পাপি আৰু হেল্ডিও বহুত হেল্ডি পাপি। সো গুৱাহাটীত এভেলেবল আছে, লগা থাকিলে কথা পাতক। 20,000+ এইটো এটা প্ৰাইচ আছে কাৰণ কোৱালিটি বহুত বেছি আছে। নেক্সট বন্ধুসকল, বহুত এটা ভাল ব্ৰিড কেন কৰছো মাকলৰ পাপিবিলাক আছে। এইটো যেতিয়া সৰু আছিল পাপি তেতিয়া ভিডিঅ', বাট এতিয়া পাপিবিলাক ডাঙৰ হৈছে, বহুত বেছি ভাল ব্ৰিড, হেল্ডি ব্ৰিড, নৰ্থ ইষ্ট নাইবা যিকোনো জেগাৰ কাৰণে বহুত ভাল ব্ৰিড, বহুত ধুনীয়াকৈ থাকে। আৰু ধৰক যদি লাগে, যদি আপুনি ইচ্ছা কৰে তেতিয়াহ'লে কেন কৰছো ব্ৰিডিঙো কৰাব পাৰে। সো কাৰো যদি লগা থাকে আপুনি কথা পাতি আৰু ডিটেইল ল'ব পাৰে। পাপিবিলাক গুৱাহাটীতে এভেইলেবল আছে আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। ব্লেক কালাৰত আহে নৰ্মেলি আৰু বহুত বেছি এক্টিভ পাপি হয়, হেল্ডি পাপি হয়, বেমাৰ চেমাৰ কম হয়। আৰু যদি এতিয়া কোনোবাই ব্ৰিডিঙো ষ্টাৰ্ট কৰিব বিচাৰিছে, চ' মই চাজেষ্ট কৰোঁ যে কৰিব পাৰে, এটা বহুত ফিউচাৰ থকা ব্ৰিড হয় কেন কৰছো। নেক্সট বন্ধুসকল, বুল মেটচিপৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, বৰ্তমান আহি গুৱাহাটীতে এভেইলেবল হৈছে পাপি। বহুত ধুনীয়া হেল্থত গ্ৰ'থত কালাৰত আছে পাপি, হেভি ওৱানত আছে, আপোনালোকে দেখিছে কেনেকুৱা মেচিভ কোৱালিটি পাপি, বহুত বেছি এক্টিভ পাপি, হেল্ডি পাপি আৰু বহুত বেছি ধুনীয়া হয়। মিল্ক মিল বহুত পাপিৰ লগত এভেইলেবল আছে আৰু প্ৰাইচটো ধৰক 30-35,000 ভিতৰত পাপি পাপিটোৰ প্ৰাইচ হয়, কাৰণ বহুত বেছি হেল্থত বহুত বেছি এক্টিভ পাপি আৰু ধৰক ভাল ব্লাড লাইন কেৰি কৰা এটা পাপি হয়, লগা থাকিলে কথা পাতিব। নেক্সট বন্ধুসকল, বিগেলৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত, হেল্থ গ্ৰ'থ কালাৰ কোড এক্টিভনেছ আপোনালোকে দেখি আছে, বহুত বেছি মেচিভ কোৱালিটি এক্টিভ পাপি হয়, বহুত বেছি হেল্ডি পাপি হয় আৰু চাইজবিলাকো বহুত ধুনীয়া আছে, বহুত এক্টিভ পাপি। সো যাকে লগা থাকে এই পাপিবিলাক কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব আৰু অসমৰ ভিতৰত ধৰক কেছ অন ডেলিভাৰী অপশ্যনো আপুনি এভেইলেবল পাব। সো যদি লগা থাকে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে, ডেলিভাৰী ধুনীয়াকৈ হ'ব, ভিডিঅ' কল কৰি পাপিবিলাক আপুনি আৰামছে চাব পাৰিব। নেক্সট বন্ধুসকল, লাষ্ট বাট নট লিষ্ট চাউচৰ পাপি, বহুত ধুনীয়া হেল্থত গ্ৰ'থত ফিমেল চাউচৰ পাপি এভেইলেবল আছে, মোটামুটি 6 মাহমানৰ এজ হ'ব, তাতকৈ অলপ সৰু হ'ব, দেখিছে উইথ কেচি আই আৰু উইদাউট কেচি পেপাৰ অপশ্যন এভেইলেবল আছে। এইটো প্ৰাইচ কৈ নিদিওঁ, প্ৰাইচৰ কাৰণে আপুনি ডাইৰেক্টলি চেলাৰ কথা পাতক, প্ৰাইচটো অলপ বেছি আছে বাট আপোনালোকে প্ৰাইচটো শুনি ভালে পাব।